চা চশমাখন খুলি দিয়াচোন চোৱা এটা কথা বহুতে ভণ্টি এফালে চোৱা বহুতে এই লাজ কৰিছা তুমি সেইটো কথা নহয় পিন্ধিব লাগে বহুতে কেতিয়াবা আকৌ এইটো কাৰণেও নিপিন্ধাইছে মোক তুমি ষ্টেজ কৰে যে ষ্টাইল যাব বুলি পিন্ধিবা দেই হেৰি নকৰে হা পিন্ধিব লাগে তাৰমানে কেলে হাইৱে নহয় জানো বহুতে আৰু কি হেলমেট নিপিন্ধাৰ কাৰণে দিছে নেক্সট টাইম হেলমেট পিন্ধি আহিব দেই হেলমেট একচুৱেলি সকলোৰে ব্যক্তিগত বিষয় সজাগতা সভা পাতিবলৈ লোৱাটোহে আমাৰ কাৰণে এটা বৰ ডাঙৰ কথা হৈছে সকলোৱে নিজে নিজেই আমি বাইকখনত উঠিলে হেলমেটটো যে পিন্ধিব লাগে লগত উঠাজনেও যে হেলমেটটো পিন্ধিব লাগে সেইটো সকলোৱে জনা উচিত আৰু গাড়ীত উঠিলে ছিট বেল্টডাল মৰাটো নিজৰ সুৰক্ষাৰ কথা আমি নিজৰ সুৰক্ষাৰ লগতে সমাজৰ বাকীখিনিকো যাতে সুৰক্ষিত কৰি ৰাখিব পাৰোঁ তাৰ কাৰণে আজি সজাগতা সভাখন আয়োজন কৰা হৈছে মই ভাবোঁ এনেকুৱা ধৰণৰ সজাগতা সভাই পথ দুৰ্ঘটনাৰ সংখ্যা ৰোধ কৰিব বোকাখাটত যিহেতু নেশ্যনেল হাইৱেৰ দাঁতি কাষৰীয়া এটি অঞ্চল ইয়াত সঘনাই দুৰ্ঘটনা সংঘটিত হয় আৰু দুৰ্ঘটনা সংঘটিত মূল কাৰণ হৈছে সুৰাপান উদণ্ড বাইক চালক আৰু পথ সুৰক্ষাৰ যিখিনি নীতি নিয়ম সেইখিনি নীতি নিয়ম নমনাটো মই আৰক্ষী বিষয়া মহোদয় আমাৰ মাজত উপস্থিত আছে সকলোকে আহ্বান জনাইছোঁ যাতে আমি পথ সুৰক্ষাৰ নীতি নিয়মসমূহ মালি চলোঁ আৰু নিজকে সুৰক্ষিত কৰি চলাৰ লগতে পথচাৰীসকলকে আমি সুৰক্ষিত কৰোঁ আজ ৰোড ছেফটি ডে পৰিবহণ বিভাগকে সাথ মিলকৰ বোকাঘাট মে অৰ্গেনাইজ কিয়া গিয়া থা ইমে সবি ছাত্ৰ প্ৰেজেণ্ট থে উনকো ইম্পৰ্টেঞ্চ অফ হেলমেট और ड्रंक एंड ड्राइव से रिलेटेड कैसे मतलब उनको जस्ट एक अवेयरनेस बताया गया कि क्या क्या करना है रोड सेफ्टी से रिलेटेड और यहाँ पे उपस्थित जितने भी मेंबर्स हैं सबने इम्पोर्टेंस बताया रोड सेफ्टी से रिलेटेड और इसमें जो आने वाला दुर्गा पूजा है उसमें यही है सबको रिक्वेस्ट किया गया कि जो मेनली जो एक्सीडेंट अभी कुछ दिनों में कुछ बढ़े हैं ड्रंक एंड ड्राइव से रिलेटेड उसको एक अवेयरनेस के थ्रू सबको जोड़ा गया कि का इस मतलब विदाउट ड्रंक एंड ड्राइव करें और हेलमेट पहने और ट्रैफिक रूल्स को फॉलो करें ताकि एक सिक्योर हम एक इन्वायरमेंट क्रिएट कर सके पूरे बोकाघाट में जिसमें कोई भी रोड एक्सीडेंट मतलब इससे रिलेटेड ना हो और बाकी धन्यवाद आपुनी बिसरा बातरी पाबो केवल न्यूज़ 18 एपत न्यूज़ 18 एप डाउनलोड करिबोलै স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।